হাই এভৰিৱান আজি আমি এটা জেগালৈ যাব আহিছোঁ ট্ৰেইন জাৰ্ণি কৰিম সেইবাবে আহিছোঁ পল্টন বজাৰ ষ্টেচন আৰু এই ষ্টেচনতে লগ পালোঁ কেইগৰাকীমান অনুৰাগী তেওঁলোক লখিমপুৰৰ পৰা আহিছিলে আৰু কেইগৰাকীমান আহিছিলে বৰপেটাৰ পৰা আৰু ৰাস্তাতে খাবলৈ কিবা কিবি কিনি ল'লোঁ তাৰপিছতে ট্ৰেইনত বৰ বেয়া এক্সপিৰিয়েঞ্চ এটা হ'ল জানেনে আমাৰ ডাবাটোতে মানে আমাৰ ৰুমটোতে সেইজন চুৰ শুই আছিলে মোবাইল এটা চুৰ কৰিলে পুলিচে আহি পেলাই তেওঁলোকক ধৰি লৈ গ'ল বাৰু সেই বস্তুটোৱে বৰ ৰিস্কি হয় দেই আৰু এয়া আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন আহিয়ে ভোক লগাত কিবা খাই ল'লোঁ আৰু চেণ্ডউইচ সদায় মোৰ ভাল লাগে খাই চেণ্ডউইচ খালোঁ আৰু ঢকলা খালোঁ একচুৱেলি ঢকলা মই প্ৰথমবাৰৰ বাবে খাইছোঁ আৰু ক'লৈ আহিছোঁ কিয় আহিছোঁ এই সকলোবোৰ ইয়াৰ পিছৰ ভিডিঅ'বিলাকত আপোনালোকক দেখুৱাই থাকিম মোৰ ভিডিঅ'বোৰ কণ্টিনিউ চাই থাকিব তাৰপিছতে মাজতে আহিলোঁ এখন স্কুল ডান্সৰ স্কুল ভিজিট কৰিবলৈ আৰু এয়া ওলাইছে ৰামধেনু আৰু এইখন হৈছে হোটেল এই হোটেলতে আমি আছোঁ